নমস্কাৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ এটি ইংৰাজী বিষয়ৰ পাঠ আগবঢ়াবলৈ লৈছোঁ লেসন নম্বৰ 9 letters from a father to his daughter পেজ নম্বৰ 47 খুলি লোৱা letters from a father to his daughter দেউতাকে জীয়েকলৈ দিয়া এখন চিঠিৰ কাহিনী ইয়াতে ক'ব বিচৰা হৈছে আৰু সেই দেউতাকজন আৰু জীয়েকজন আন কোনো নহয় আমাৰ ভাৰতবৰ্ষৰ প্ৰথম যি প্ৰধানমন্ত্ৰী আছিলে জৱাহৰলাল নেহেৰু আৰু তাৰ পিছত তেওঁৰ জীয়েক শ্ৰীমতী ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হৈছিলে তো জৱাহৰলাল নেহেৰু যি সময়ত তেওঁ জেলত আছিলে নাইনিৰ জেলত আছিলে আৰু সেই জেলত থকা সময়ত তেওঁ জীয়েকলৈ এখন ঐতিহাসিক চিঠি দিছিলে আৰু যি চিঠিখনত ভাৰতবৰ্ষৰ যি জনগাঁথনি সেই জনগাঁথনি সম্পৰ্কে যথেষ্ট তথ্য তাত উল্লেখ কৰিছিলে আৰু সেই চিঠিখনকে ইয়াত তোমালোকক উদ্ধৃত কৰা হৈছে letters from a father to his daughter আমি শব্দবিলাকৰ অসমীয়া ভাঙনিৰে তোমালোকক পাঠটো বুজাবলৈ চেষ্টা কৰিছোঁ আৰু যিবিলাক শব্দৰ অৰ্থ তোমালোকে নাজানা সেই শব্দবিলাকৰ অৰ্থ বহিত অসমীয়াতে তোমালোকে লিখি ল'ব পাৰা আৰু তেতিয়া তোমালোকৰ পাঠটো বুজাত সহায় হ'ব এতিয়া আহা আমি পাঠটোলৈ আহোঁ ইয়াত বক্সৰ ভিতৰত কিছু কথা দিছে সেই কথাখিনি আমি প্ৰথমতে বুজি লৈছোঁ This is an extract from letters from a father to his daughter এই পাঠটো উদ্ধৃত কৰা হৈছে letters from a father to his daughter নামৰ গ্ৰন্থখনৰ পৰা styled in a simplistic form styled ইয়াৰ styled মানে হৈছে বিশেষত্ব ইয়াৰ বিশেষত্বটো এটা simplistic form বিশেষ ৰূপ আছে These letters were written by our first Prime Minister Jawaharlal Nehru to his daughter Indira আমাৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৱে তেওঁৰ জীয়েক ইন্দিৰালৈ এইখন চিঠি কি কৰিছিলে লিখিছিলে আৰু এই চিঠিখন আছিলে he was in a prison in নাইনি তেওঁ যেটো সময়ত নাইনিত জেলত আছিলে নাইনিত যেতিয়া তেওঁ জেলত আছিলে আৰু সেই জেলত থকা সময়তে এই চিঠিখন লিখিছিলে টাইম was not lacking তেতিয়া তেওঁৰ সময়ৰ অভাৱ নাছিলে যথেষ্ট বেছি সময় আছিলে লেক মানে অভাৱ A prison does not provide books of reference সাধাৰণতে জেলৰ কয়দীসকলক কিতাপৰ যোগান ধৰা নহয় টাইম was a prison does not provide books of reference সাধাৰণতে জেলৰ কয়দীবিলাকক সেই সময়ত কিতাপ যোগান ধৰা নহৈছিল but in Nehru's easy flowing language কিন্তু নেহেৰুৰ যিটো সহজ সৰল ভাষা we can visualize a unfolding of history আৰু আমি তাত সেই ভাষাৰ মাজত এটা নিভাজ এখন বুৰঞ্জী আনফোল্ডিং নিভাজ বুৰঞ্জী এখন আমি দেখিবলৈ পাওঁ ভিজুৱেলাইজ মানে হৈছে প্ৰত্যক্ষ কৰা বা দেখা এতিয়া পাঠটোলৈ আহা so far we have discussed যিমান আমি আলোচনা যিমান দূৰলৈকে আমি আলোচনা কৰোঁ so far we have discussed very very old times অতীতৰ কথা বা পুৰণি কথা আমি যিমানে আলোচনা নকৰোঁ কিয় we shall now see how man developed এতিয়া আমি দেখিছোঁ মানুহে কিদৰে উন্নতি কৰিছে and what he did আৰু যি কৰিছে all these old times are called prehistoric আৰু এই সকলো পুৰণি সময়বিলাককে prehistoric অৰ্থাৎ প্ৰাক ঐতিহাসিক বুলি কোৱা হয় that is before history যিটো ইতিহাসৰ আগত বা বুৰঞ্জীৰ আগত তাকে প্ৰাক ঐতিহাসিক বুলি ইয়াত কোৱা হৈছে as we have no real history of that period আমাৰ সেই সময়ছোৱাৰ যিটো আসল বুৰঞ্জী সেই বুৰঞ্জীটো নাই we have to guess a lot guess মানে হৈছে অনুমান কৰা আমি বহুত অনুমানৰ ওপৰতে ভিত্তি কৰিব লাগিব we are now on the verge or edge of history আৰু আমি এতিয়া বুৰঞ্জীৰ সীমানাত উপনীত হৈছো verge or edge মানে দাঁতি কাষ বা সীমানা আমি বুৰঞ্জীৰ একেবাৰে সীমানাত উপনীত হৈছো Let us see what happened in India first we have already seen that in the very old times India like Egypt and had a civilization there was a trade and ship carried Indian goods to Egypt and Mesopotamia and other countries. In those days, the people who lived in India were called Dravidian. They are the people whose descendants lived in South India now, around Madras. Let us see, আমি এটা চাম
What happened in India first? প্ৰথম অৱস্থাত ভাৰতবৰ্ষত কি হৈছিল? We have already seen that, আমি ইতিমধ্যেই দেখিছোঁ বা বুজিছোঁ যে in the very old times, পুৰণি কালত, India like Egypt, ভাৰতবৰ্ষত ইজিপ্তৰ দৰে had a civilization, এটা সভ্যতা আছিলে. There was trade, বাণিজ্য আছিলে, and ship carried Indian goods, আৰু জাহাজেৰে ভাৰতবৰ্ষত উৎপাদিত সামগ্ৰীসমূহ কঢ়িয়াই লৈ যোৱা হৈছিলে. To Egypt and Mesopotamia, ইজিপ্ত আৰু মেছপটেমিয়ালৈ লৈ যোৱা হৈছিলে, and other countries, আৰু অন্যান্য দেশলৈ তাক ৰপ্তানি কৰা হৈছিলে. In those days, সেই সময়ত, the people who lived in India, ভাৰতবৰ্ষত যিসকল লোক বাস কৰিছিলে, are called Dravidian. তেওঁলোকক দ্ৰাবিড়িয়ান বুলি কোৱা হৈছিলে. আমি দ্ৰাবিড় জাতিটোৰ কথা আগতে শুনিছোঁ, গতিকে সেই জাতিটোৱে আছিলে দ্ৰাবিড় জাতি. They are the people, তেওঁলোক সেই সকল লোক আছিলে, whose descendant lived in South India, যাৰ বংশধৰসকল এতিয়াও সাউথ ইণ্ডিয়া অৰ্থাৎ দক্ষিণ ভাৰতত বসবাস কৰে. নাও এতিয়াও এৰন মাদ্ৰাজ অঞ্চলত বা মাদ্ৰাজত. The Dravidian were invaded by the Aryans from the north. There must have been enormous numbers of these Aryan people in Central Asia, and not finding enough food there for all, they spread out to other countries. They went in large numbers to Persia and even to Greece further west. They also came to India in crowd over the mountains near Kashmir. The Dravidian were invaded by Aryans. দ্ৰাবিড় সকলক আৰিয়ান সকলে আক্ৰমণ কৰিছিলে. Invaded মানে হৈছে আক্ৰমণ কৰা. From the north, উত্তৰ দিশৰ পৰা আক্ৰমণ কৰিছিলে. There must have been enormous numbers of the Aryan people in Central Asia. এতিয়াও এছিয়াৰ মাজভাগত, চেন্ট্ৰেল এছিয়াৰ মাজভাগত বহু সংখ্যক আৰ্যসকল বা আৰ্য লোকসকলক পোৱা যায়. And more finding enough food there for all. আৰু তাতেই কি আছিলে? And not finding enough food for there for all. সকলোৰে বাবে খাদ্য উপযুক্ত পৰিমাণে যোগান নাপাইছিলে. খাদ্যৰ অভাৱৰ ফলস্বৰূপে they spread out to other countries. সিহঁতে অন্যান্য দেশবোৰলৈ বিয়পি পৰিছিলে বা গৈছিলে. They went in large number to Persia, বেছি সংখ্যক পাৰ্চিয়ালৈ গৈছিলে, and even to Greece, কিছুমান গ্ৰীচলৈ গৈছিলে, further west আৰু কিছু পশ্চিম অঞ্চললৈকো গৈছিলে. They also come to India in crowd, আৰু ভাৰতবৰ্ষলৈও তেওঁলোকে বহুত পৰিমাণে, crowd মানে ভিৰ, দলে দলে আহিছিলে, over the mountains near Kashmir. কাশ্মীৰত থকা পাহাৰ অঞ্চলেৰে ভাৰতবৰ্ষলৈও তেওঁলোকে দলে দলে আগমন হৈছিলে. এই পাঠটোত সম্পূৰ্ণ বুৰঞ্জীৰ কথা আছে, প্ৰি হিষ্টৰিক পিৰিয়ডৰ কথা আছে, বুৰঞ্জীৰ আগৰ যিটো যুগ, সেই যুগটোৰ কথা ইয়াতে আছে. The Aryans were a strong fighting people and they drove out the Dravidian. আৰ্যসকল আছিলে এটা strong fighting people, বা শক্তিশালী যুদ্ধ কৰা জাতি আছিলে. They drove out, সিহঁতে খেদি পঠিয়াইছিলে the Dravidian সকলক তেওঁলোকে খেদি পঠিয়াইছিলে. Wave after wave of the Aryans must have come to India from the northwest. Wave after wave, অৰ্থাৎ ঢৌৰ পিছত ঢৌ, এটা ঢৌৰ পিছত আন এটা ঢৌ আহাৰ দৰে Aryan must have come to India from the northwest. উত্তৰ পশ্চিম অঞ্চলৰ পৰা আৰ্যসকলো আহিছিলে. Perhaps বোধহয় at first the Dravidian stopped them. প্ৰথম অৱস্থাত দ্ৰাবিড়িয়ান সকলে বোধহয় তেওঁলোকক ৰখাইছিলে বা বাধা দিছিলে. But when more and more came, যেতিয়া বহুত বেছি আৰু বেছি পৰিমাণে আহিল, they could not be stopped. তেওঁলোকক আৰু ৰখাব নোৱাৰা হ'ল. For long, বহুদিন ধৰি the Aryans remained in the north. উত্তৰ অঞ্চলতে আৰিয়ানসকল বাস কৰিছিলে. Only in Afghanistan and Punjab, যিটো অকল পাঞ্জাব আৰু আফগানিস্তানতে সীমাবদ্ধ আছিলে. Then, তাৰপিছত they come further down to what are now called the United Province. যাক এতিয়া ইউনাইটেড প্ৰভিন্স বা উত্তৰ প্ৰদেশ, সংযুক্ত প্ৰদেশ বুলি কোৱা হয়. এই সংযুক্ত প্ৰদেশলৈকে তেওঁলোক কি কৰিছিলে? আগবাঢ়ি আহিছিলে. প্ৰভিন্স মানে হৈছে প্ৰদেশ. Where we live, য'ত আমি বাস কৰোঁ. They went on spreading till they come to the Vindhya mountain in central India. ভাৰতবৰ্ষৰ মাজভাগত থকা বিন্ধ্যা পৰ্বতলৈকে তেওঁলোক
বিয়পি পৰিছিলে বা আগবাঢ়ি আহিছিলে স্প্ৰেডিং টিল দে কাম টু দ্য বিন্ধ্যা মাউণ্টেইন ভাৰতবৰ্ষৰ মাজভাগত থকা বিন্ধ্যা পৰ্বতলৈকে তেওঁলোক আগবাঢ়ি আহিছিলে ইট ৱাজ ডিফিকাল্ট টু ক্ৰছ দিছ এইটো পাৰ হোৱাটো তেওঁলোকৰ বাবে টান আছিলে এজ দেয়াৰ ৱেৰ থিক ফৰেষ্ট যিহেতু সেই বিন্ধ্যা পৰ্বতত ঘন হাবি আছিলে থিক ফৰেষ্ট যথেষ্ট বেছি পৰিমাণে হাবি আছিলে গতিকে সেয়া তেওঁলোকৰ কাৰণে অসুবিধাজনক আছিলে চ' ফৰ এ লং টাইম গতিকে বহুত দীঘলীয়া সময় দ্য আৰিয়ানছ ৰিমেইনড অন দ্য নৰ্দাৰ্ণ ছাইড উত্তৰ অঞ্চলতে আৰ্যসকল বা উত্তৰ ভাৰততে আৰ্যসকল কি আছিলে তাতেই ৰৈ আছিলে অফ দ্য বিন্ধ্যা পৰ্বতৰ বিন্ধ্যা মাউণ্টেইন মেনি অফ দেম মেনেজ টু ক্ৰছ দেম বহুতে যদিও পাৰ হৈ আহিছিলে এণ্ড ৱেণ্ট টু দ্য চাউথ আৰু দক্ষিণ ফাললৈ গৈছিলে বাট ক্ৰাউড কুড নট গো কিন্তু দলে দলে তেওঁলোক আহিব পৰা নাছিলে এণ্ড চ' আৰু গতিকে দ্য চাউথ ৰিমেইন চিফলি দ্ৰাবিড়িয়ান আৰু সেইকাৰণে দক্ষিণ অঞ্চলত একমাত্ৰ দ্ৰাবিড়িয়ানসকলেই প্ৰভুত্ব বিস্তাৰ কৰিছিলে বা তেওঁলোকেই তাত যথেষ্ট পৰিমাণে আছিলে It is very interesting to study the coming of the Aryans to India. You can find out a lot about them from our old Sanskrit books. Some of these, like the Vedas, must have been written about that time. It is very interesting to study. এইটো অধ্যয়ন কৰিবলৈ অতি মনোগ্ৰাহী যে the coming of the Aryans to India আৰ্যসকল কেনেকৈ ভাৰতবৰ্ষলৈ আহিছিলে এইটো এটা ইণ্টাৰেষ্টিং ষ্টৰী বা অতি মনোগ্ৰাহী গল্প You can find out a lot. তুমি বহুত বেছি তথ্য বিচাৰি উলিয়াব পাৰা সিহঁতৰ বিষয়ে from our old Sanskrit books. আমাৰ যিবিলাক পৌৰাণিক সংস্কৃত পুথি আছে এই পুৰণি সংস্কৃতি পুথিবোৰৰ পৰা তোমালোকে যথেষ্ট পৰিমাণে এই সম্পৰ্কত তথ্য উলিয়াই ল'ব পাৰা Some of these like the Vedas সেইবোৰৰ ভিতৰত বেদ must have been written about them that time সেই সময়তে লিখা গতিকে তাতো কিছু তথ্য পোৱা যাব The oldest Veda is the Rig Veda আটাইতকৈ পুৰণি বেদখনৰ নাম হৈছে ঋগ বেদ and you can form some idea from it of the part of India which the Aryan occupied then আৰু সেই সময়ত আৰ্যনসকলে যিখিনি দখল কৰি আছিলে অকুপাইড মানে হৈছে দখল কৰা সেই অঞ্চলটোৰ বিষয়ে নিশ্চয় বেদত তোমালোকে যথেষ্ট পৰিমাণে পাবা From the other Veda আৰু আন যি বেদ আছে and other old Sanskrit books বা অন্যান্য সংস্কৃত যি পৌৰাণিক পুথি আছে like the পুৰাণ তাৰ ভিতৰত পুৰাণ আছে and find how the Aryans went on spreading কেনেকৈ আৰ্যনসকল চাৰিওফালে বিয়পি পৰিছিল সেই সম্পৰ্কে যথেষ্ট পৰিমাণৰ তথ্য তাত পোৱা যায় Perhaps বোধহয় you do not know much about these ancient books সেই পৌৰাণিক পুথিবোৰৰ বিষয়ে তোমালোকে যথেষ্ট পৰিমাণে নাজানা When you grow up যেতিয়া তোমালোক ডাঙৰ হ'বা you will know more আৰু অধিক পৰিমাণে তোমালোকে জানিব পাৰিবা But even now you know many stories কিন্তু এই মুহূৰ্তত তোমালোকে জনা উচিত তেনেকুৱা বহুত কাহিনী আছে which have come out of the Puranas যিবোৰ পুৰাণৰ পৰা লোৱা হৈছে Much later come the great books of the Ramayana and the later the Mahabharata আৰু তাৰ পিছত ক্ৰমান্বয়ে যি ৰামায়ণ গ্ৰন্থ ৰচনা হৈছিল আৰু তাতকৈ পিছত মহাভাৰত ৰচনা হৈছিল এইবিলাকৰ পৰা যথেষ্ট কাহিনী তোমালোকে সেই পুৰণি জাতিবিলাকৰ বিষয়ে গম পাবা তাৰ পিছত বাকি খণ্ডত আছে From these books we find that when the Aryans lived only in the Punjab and in Afghanistan they called this part Brahmavarta Afghanistan was then called Gandhar Do you remember Gandhari in the Mahabharata? She was called so because she came from Gandhar or Afghanistan. Afghanistan now is a separate country from India, but in those days both were one country. From these books, এইবোৰ পুথিৰ পৰা we find that আমি পাওঁ যে when the Aryans lived only in the Punjab and in Afghanistan, আৰ্যসকল যেতিয়া পঞ্জাব আৰু আফগানিস্তানত বসবাস কৰিছিল they called this part Brahmavarta তেওঁলোকে এই অংশটোক ব্ৰহ্মবৰ্ত নামেৰে নামকৰণ কৰিছিল Afghanistan was then called Gandhar আৰু সেই সময়ত আফগানিস্তানক গান্ধাৰ প্ৰদেশ বুলি কোৱা হৈছিল Do you remember Gandhari in the Mahabharata? তোমালোকে নিশ্চয় মহাভাৰতৰ গান্ধাৰীৰ কথা জানা
She was called so তাইক এইকাৰণে গান্ধাৰী বুলি কোৱা হৈছিল because she came from Gandhar or Afghanistan. তাই গান্ধাৰ বা আফগানিস্তানৰ পৰা আহিছিল আৰু সেইকাৰণে তাইক কি বুলি কোৱা হৈছিল গান্ধাৰী বুলি কোৱা হৈছিল Afghanistan now is a separate country from India. Afghanistan বৰ্তমান ভাৰতবৰ্ষতকৈ এখন পৃথক দেশ ভাৰতবৰ্ষৰ লগত নাই but in those days কিন্তু সেই সময়ত both were one country এই দুয়োখনে এখন দেশে আছিল When the Aryans came further down to the plain of the Ganga যেতিয়া গংগা নদীৰ উপত্যকালৈ তেওঁলোক বিয়পি পৰিছিল বা আহিছিল বসতি স্থাপন কৰিছিল and the Jamuna আৰু যমুনা নদীৰো they named all northern India আৰ্যবৰ্ত আৰু তেওঁলোকে গোটেই উত্তৰ অঞ্চলটোকে আৰ্যবৰ্ত নামেৰে নামকৰণ কৰিছিল Like the other people অন্য লোকসকলৰ দৰে of olden times পুৰণি কালত they settled down in cities সিহঁতে চহৰ নগৰ স্থাপন কৰিছিল on the banks of river নদীৰ পাৰতে সিহঁতে চহৰ নগৰ স্থাপন কৰিছিল Kashi or Benares Prayag and so many other cities are situated on river bank এতিয়াও কাশী বেনাৰস বা প্ৰয়াগ এই সকলোবোৰ চহৰ সাধাৰণতে নদীৰ পাৰতেই দেখা যায় এটো এটা যথেষ্ট বুৰঞ্জীৰ অংশ ইয়াতে উদ্ধৃত কৰিছে তাৰ পিছত সৰু এটা খণ্ড আছে what were the Aryans in India like ভাৰতবৰ্ষত আৰ্যসকল দেখাত কেনে সেই সম্পৰ্কত এটা সৰু তথ্য ইয়াতে দিছে what were the Aryans in India like ভাৰতবৰ্ষৰ আৰ্যসকল দেখাত কেনেকুৱা The Aryans must have come to India 5 or 6,000 years ago. আজিৰ পৰা প্ৰায় 500 পৰা 6,000 বছৰ আগতে আৰ্যসকল ভাৰতবৰ্ষলৈ আহিছিলে or perhaps even more বা হয়তো তাতকৈও বেছি হ'ব পাৰে perhaps মানে বোধহয় Of course অৱশ্যে they did not all come in a bunch সিহঁত সকলোবোৰ এটা দলত অহা নাছিলে bunch মানে থোপা বা দল এটা দলত সিহঁত অহা নাছিলে Army after army, সৈন্য দলৰ পিছত সৈন্য দল, tribes after tribes, জাতিৰ পিছত জাতি, family after family, পৰিয়ালৰ পিছত পৰিয়াল, must have come for hundreds of the years. 100 বছৰ ধৰি তেওঁলোক আহি আছিলে। Imagine, কল্পনা কৰা, them traveling in long caravans with all their household. সিহঁতে সকলো বয়-বস্তু সামগ্ৰী লৈ কেনেকৈ সিহঁতে ঘৰৰ সকলো সামগ্ৰী লৈ আহিছিলে অনুমান কৰা goods laden on carts বস্তু সামগ্ৰীবোৰ গাড়ীত তুলি দিছিলে ঘোঁৰাৰ গাড়ী বা গৰুৰ গাড়ীত তুলি দিছিলে or on back of animals নাইবা জীৱ-জন্তুৰ পিঠিত উঠাই দি তেওঁলোক আহিছিলে they did not come as tourists তেওঁলোক টুৰিষ্ট হিচাপে বা পৰ্যটক হিচাপে অহা নাছিলে do nowadays আজিকালি যে পৰ্যটকসকল আহে তেনেকৈ তেওঁলোক অহা নাছিলে there was no going back for them সিহঁতে আৰু উভতি যাম বুলি ভাবি অহা নাছিলে they come to stay or fight and die সিহঁতে থাকিম বুলি আহিছিলে যুদ্ধ কৰিম বুলি আহিছিলে নহলে মৃত্যু বৰণ কৰিম বুলি আহিছিলে most of them সিহঁতৰ অধিকাংশই as I have told you মই তোমাক কৈছোৱেই came over the mountains পাহাৰৰ পৰ্বতৰ ওপৰেৰে তেওঁলোক আহিছিলে of the northwest উত্তৰ পশ্চিম দিশৰ পৰা perhaps বোধহয় some came by sea কিছুমানে সাগৰেৰেও আহিছিলে also from the Persian Gulf যিটো পাৰ্চিয়ান উপকূল আছে এই পাৰ্চিয়ান উপকূলৰ পৰা সাগৰেৰেও তেওঁলোক আহিছিলে and went in their little ships সিহঁতৰ সৰু সৰু জাহাজবোৰত তেওঁলোক আহিছিলে up their river Indus আৰু ইন্দুছ বুলি যি নদী আছে সেই ইন্দুছ নদীৰে তেওঁলোক আহি ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিলে গতিকে আজিলৈকে আমি এইখিনি তোমালোকক বুজাব খুজিছো ইয়াৰ পিছৰ অংশৰ যিটো ভিডিও আছে হেতুত প্ৰশ্নৰ উত্তৰ সহ বাকিখিনি তোমালোকক অসমীয়া ভাঙনি কৰি বুজাই দিম আজিলৈকে আমি ইমানতে সামৰিছো আশা কৰো তোমালোকে এই শব্দবিলাক ভালকৈ আগতীয়াকৈ বহিত লিখি লৈছা আৰু সেই শব্দবিলাকৰ মিনিং বিলাক লিখি লৈ বুজিবলৈ চেষ্টা কৰিবা বাৰে বাৰে পঢ়িবা ৰিডিং দিবা আৰু যেহেতু এটো এটা ঐতিহাসিক ঘটনা অৰ্থাৎ এটো এটা প্ৰবন্ধ আসলতে ইয়াক কাল্পনিক গল্প বুলি কোৱা নাযায় এটা সঁচা কাহিনীৰ ওপৰত লিখা তথ্য সমৃদ্ধ এটা এখন ৰচনা যাক এছে বুলি কোৱা হয় বা আৰ্টিকলছ বুলি কোৱা হয় তো গতিকে ইয়াক তোমালোকে ভালকৈ পঢ়িলে তোমালোক নিশ্চয় উপকৃত হ'বা আৰু এই আমাৰ বাস্তৱ জীৱনত প্ৰয়োজন হোৱা বহুত কথাই তোমালোকে শিকিব পাৰিবা আৰু ভৱিষ্যতে তোমালোকক সেইখিনি শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট
কামত দিব বুলি আশা কৰিছোঁ। তো আজিলৈকে তোমালোক আটাইকে মৰম যাচিছোঁ আৰু তোমালোক ভাল ধৰণে পঢ়া শুনা কৰাৰ আশাৰে ইমানতে আজিলৈ সামৰিছোঁ। নমস্কাৰ।